নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মোৰ ইউটিউব চেনেলত টাইম চেচাম চেনেলত এটা নতুন ভিডিঅ' আজি লৈ আহিছোঁ। আজি সকলোৱে জানে আজি কিমান বা আজি কিমান তাৰিখ, আজি হ'ল 3 ছেপ্টেম্বৰ আৰু 3 ছেপ্টেম্বৰ 2022 চন। আৰু এই চন তাৰিখটোৰ এটা বিশেষত্ব কি আছে আপোনালোকে সদায় নিশ্চয় জানে, প্ৰত্যেক অসমবাসীয়ে জানে, যিহেতু আমাৰ প্ৰত্যেক অসমবাসীৰ গৌৰৱ আমাৰ ভোগেশ্বৰ বৰুৱাৰ আজি এটা অভিৰুচি স্পৰ্টছ ডে' হিচাপে তেওঁৰ বাবে পালন কৰা হয়। আৰু আজিৰ এই দিনটোতে তেওঁৰ জন্ম হৈছিল কিমান চনত, 1937 চনত। আৰু তেওঁ কিয় বিখ্যাত? খেল আমাৰ সকলোৰে কাৰণে গুৰুত্বপূৰ্ণ। এতিয়া অসম চৰকাৰে খেলৰ বাবে যথেষ্টখিনি কাম কৰি আছে। প্ৰত্যেকখন স্কুল কলেজৰ যি ফিল্ড আছিল, ফিল্ড ষ্টেডিয়াম, খেলপথাৰ, সেই খেলপথাৰসমূহ নিৰ্মাণ কৰি আছে, ভাল ভাল ষ্টেডিয়াম বনাই আছে। প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে কিবা নহয় কিবা এখন ষ্টেডিয়াম আছে। ভাল ভাল যিখিনি ইণ্টাৰ গেমছ আছে সেইবিলাক খেলাব পৰাকৈ ভাল ভাল ইণ্টাৰ ষ্টেডিয়াম বনাই আছে। তো বহুতখিনি হেৰি কৰি আছে আৰু ভাল ভাল কিছুমান ট্ৰফি খেলা গেমো পাতি আছে আমাৰ অসম চৰকাৰৰ পৰা বা কিছুমান সেই পৰা এন জি অ'ৰ পৰা হওক বা কিছুমান টীমৰ পৰা, সংস্থাৰ পৰা এনেকুৱা প্ৰতিযোগিতামূলক খেল অনুষ্ঠিত কৰি হৈ আছে। আৰু তাৰ ফলত আমাৰ অসমৰ ফালৰ পৰা বহুকেইজন নৱপ্ৰজন্ম এতিয়া ভাল ভাল এটা খেলুৱৈ হ'বলৈ সক্ষম হৈছে। তো খেল আমাৰ দেহ মন ভালে ৰখাৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ। এতিয়া আমি জানো যে আমাৰ অসমৰ ফাৰ্ষ্ট অৰ্জুন বঁটা বিজয় হ'ল ভোগেশ্বৰ বৰুৱা। কিমান চনত পায়? 1966 চনত। আৰু তেওঁ ক'ত খেলিছিল সেইটো আপোনালোকে জানে। গতিকে তেওঁৰ এতিয়া মই কৈছোঁ তেওঁৰ যিখিনি জীৱনলিপি তাৰ ওপৰত, যিহেতু আজি তেওঁলৈ স্মৰণ কৰা হয় আজি দিনটো, তো তেওঁৰ বাবে আজি যিহেতু তেওঁৰ আজি বাৰ্থডে, তো তাৰ বাবে আজি আমি এই ভিডিঅ'টো আৰম্ভণি কৰিছোঁ। তো তেওঁৰ জন্ম হৈছিল 1937 শিৱসাগৰত সুন্দৰপুৰত। আৰু তেওঁৰ জন্ম হয় তিনি ছেপ্টেম্বৰত। নেক্সট তেওঁ জইন কৰে ইণ্ডিয়ান আৰ্মিত 1960 চনত। আৰু তাৰ পাছত তেওঁ 1966 চনত বেংককত যি এছিয়ান গেমছ আছিল তাত তেওঁ খেলুৱৈ হিচাপে যোগদান কৰে। এই খেলুৱৈ যে বেংকক এছিয়ান গেমছত যে খেলিল তাৰ আগত তেওঁৰ কিছুমান ঘটনা আছে, যে 1960 চনত যেতিয়া তেওঁ ইণ্ডিয়ান আৰ্মিত যোগদান দিছিল, সেই ইণ্ডিয়ান আৰ্মিত যোগ দিয়াৰ সময়ৰ পৰা তেওঁ যেতিয়া বেলেগ বেলেগ এটা এটা ঠাইত তেওঁ যেতিয়া আছিল, আৰ্মিত চাকৰি কৰাবিলাকে জানে যে বেলেগ বেলেগ ঠাইত তেওঁলোকৰ পষ্টিং হৈ থাকে। তো তেনেকুৱা স্থলত তেওঁ বহুকেইজন ভাল ভাল বন্ধু পাইছিল। এজন ৰাজস্থানৰ পাইছিল, এজন পাঞ্জাৱৰ পাইছিল, হাৰিয়ানাৰ পাইছিল। তো তেওঁলোকৰ মাজত তেওঁলোকৰ লগ হৈ কেনে তেওঁ যি খেলৰ বাবে তেওঁ সদায় আগৰ পৰাই খেলুৱৈ খেল খেলি থকা আছিল। তো বক্সিং খেলিছিল, চুইমিং খেলিছিল, লগতে তেওঁ ৰানিঙৰো এইখিনি খেলিছিল। তো গতিকে যিখিনি তেওঁ গেমছ খেলিছিল তাৰ তেওঁ বেছিকৈ ভাল পাইছিল টীম গেম যিবিলাক আছে, টীম গেমবিলাকতকৈ তেওঁ ইণ্ডিভিজুৱেল গেমবিলাক খেলি বেছিকৈ ভাল পাইছিল। যিহেতু তেওঁ ইণ্ডিভিজুৱেল যিবিলাক গেম সেইবিলাকত তেওঁ যথেষ্ট মানে বহুত ভাল পাইছিল টীম গেমতকৈ। তো তেতিয়া এদিন কি হ'ল যে দিল্লীত এখন মানে খেল অনুষ্ঠিত হ'ব। সেই সময়ত তেওঁ কোৱা কথাখিনিৰ পৰা মই আপোনালোকক কৈ আছোঁ যে তেওঁ দিল্লীত এখন খেল অনুষ্ঠিত হ'ব 1962 চনত। সেই সময়ত ইণ্ডিয়া চাইনাৰ ৱাৰ হয়। আৰু সেই সময়ত ইণ্ডিয়া চাইনা যেতিয়া ৱাৰ হৈছিল সেই সময়ত কি হৈছিল যে এই খেলখন অনুষ্ঠিত হোৱাৰ পৰা বাতিল হ'ল। তো তেনেকৈ সেইখন খেল বন্ধ হৈ গ'ল। তাৰপাছত তেওঁ 1965 চনত তেওঁ এছিয়ান গেমছৰ বাবে তেওঁ প্ৰিপেৰেশ্যন কৰে, ভালকৈ তেওঁ হেৰি কৰে। আৰু কৰাৰ সময়ত সেই সময়ত যেতিয়া তেওঁ প্ৰিপেৰেশ্যন যেতিয়া তেওঁ এই অনুশীলন চলাই আছিল, সেই সময়ত ভাৰতত মাত্ৰ 4খন ষ্টেডিয়াম আছিল তেওঁৰ কোৱা মতেদি। আৰু তেওঁ যেতিয়া সেই 1965 চনত সাজু হয় আৰু 1966 চনৰ বেংকক এছিয়ান গেমছত তেওঁ পদক অৰ্জন কৰিবলৈ সক্ষম হয়, গ'ল্ড মেডেল পায়। যেতিয়া তেওঁ মানে এই গেম খেলাখন জিকিছিল তেতিয়া সেই সময়ত আন দুখন দেশো আছিল, জাপানৰ বাৰ্মিজ। তো এই দুখন খেলৰ যেতিয়া তেওঁ ভবা নাছিল যে মই জিকি যাম বুলি, যেতিয়া মানে জনগণমনতো গানটো ষ্টাৰ্ট হৈ যায়, আমাৰ এনথেমটো জনগণমনত যেতিয়া এনথেমটো ষ্টাৰ্ট হৈ যায় আৰু যেতিয়া ফ্লেগ কেইখন ভাৰতৰ ফ্লেগখন একদম ওপৰ উঠে বাকীকেইখনতকৈ, তেতিয়া তেওঁ গম পাইছে মই ফাৰ্ষ্ট হ'লোঁ, তো গ'ল্ড মেডেল পালোঁ। তো তেতিয়া তেওঁৰ বহুত ভাল লাগিছিল। কিন্তু এতিয়াৰ যিটো সময় আৰু তেতিয়াৰ সময়ৰ মাজত বহুত ডিফাৰেঞ্চ আছিল। এতিয়াৰ যিটো এটা সময়, এতিয়া য'ত খেলা চলি আছে আন এখন দেশত, টকিঅ'ত অলিম্পিক চলি আছে, আমাৰ ইয়াতে অসমৰ খেলুৱৈয়ে কিমান স্ক'ৰ কৰিলে বা আমাৰ ভাৰতৰ এই এজন খেলুৱৈয়ে কেনেকুৱা স্ক'ৰ কৰিলে আমি লাইভ দেখিব পাৰোঁ বা তাৰ আমি যি উৎসাহ আমি ইয়াতে আনন্দিত কৰিব পাৰোঁ। কিন্তু সেই সময়ত তেনেকুৱা ধৰণৰ কোনো সুবিধাজনক নাছিল। হয়তো টিভি আছিল কোনোবা মহাজন বা কোনোবা ভাল ভাল বহুত ডাঙৰ মানুহৰ ঘৰতহে সেই সময়ত টিভি আছিল চাগে। গতিকে তেনেকুৱা ক্ষেত্ৰত আমাৰ মানুহে এই খবৰ বহুখিনি পোৱা নাছিল। সেই সময়ত ফোনৰ ব্যৱস্থা নাছিল, তো বহুখিনি অভাৱ আছিল। তো তেনেকুৱা স্থলত তেওঁ যেতিয়া জয় হৈ কিনে অসমত যেতিয়া আহে, তাৰ পাছতে একমাহ ধৰি ভোগেশ্বৰ বৰুৱা কোন চিনি নাপায় মানুহে। সেই সময়ত কি হৈছিল যে ইণ্ডিয়াত এই যে নামটো লিখা, খেলুৱৈৰ নাম লিখা, টি চাৰ্টত প্ৰিণ্ট কৰা নাম্বাৰ লিখা, এইবিলাক নিজৰ নিজা এটা সেই দিয়া, নিজৰ নিজা এটা চেছ নাম্বাৰ দিয়া, এইবিলাক সেই সময়ত নাছিল। ইণ্ডিয়াত ষ্টাৰ্টিং হৈয়ে আছিল।
তো ইন্ডিয়ার যিখিনি মানুহ আছে সেই তাহাঁতে জাপানৰ পাৰৰ পৰা সহায় লৈ কেনে জাপানৰ পৰা সহায় লৈ কেনে এইখিনি কাম কৰি আছিল তো তেতিয়া কি হৈছিল যে ভোগেশ্বৰ বৰুৱা নামটো লিখোঁতে অলপ স্পেলিং মিষ্টেক কৰি দিলে তাৰ ফলত তেওঁৰ নামটো ডি এছ বৰুৱা বুলিহে নামাকৰণ হ'ল যেতিয়া ডি এছ বৰুৱা বুলি নামাকৰণ হ'ল আৰু তেওঁৰ আগত নাম থাকে কি চি এম এইচ কোম্পানী চি এম এইচ কোম্পানী চি এইচ এম কোম্পানী হাবিলদাৰ আৰু মেজৰ কোম্পানী হাবিলদাৰ মেজৰ বুলি তেওঁৰ নামৰ আগত থাকে কোম্পানী হাবিলদাৰ মেজৰ কিন্তু এতিয়া অৰ্জুন অৰ্জুন ভোগেশ্বৰ বৰুৱা বুলি কোৱা হয় তো কোম্পানী হাবিলদাৰ মেজৰ বুলি থাকে আৰু তাত তেওঁ ডি এছ বৰুৱা বুলি লিখা আছে তো যেতিয়া লিখা আছে তো মানুহে ধৰিব পৰা নাই কোন হয় এইজন ব্যক্তি তো তাৰপাছতে যেতিয়া সেই নামটো চেঞ্জ কৰা হ'ল মানে এপ্লিকেশ্যন কৰিলে তেনেকুৱাকৈ তেওঁ সেই নামটো ঠিক কৰি কিনে আনিলে তো তেতিয়াহে একমাহ পাছতে তেওঁ মানে সকলোৱে গম পোৱা হ'ল চিনি পোৱা হ'ল তো তেওঁৰ ফলৰ পৰা আৰু এটা মই কথা শুনিছিলোঁ এটা সাক্ষাৎকাৰক যিহেতু এইখিনি মই এটা তেওঁৰ বায়'গ্ৰাফি এটা মই যিহেতু ষ্টাডি কৰিছোঁ ষ্টাডি কৰি তেওঁৰ ওপৰত কিছু নলেজ আয়ত্ত কৰি আপোনালোকৰ ওচৰলৈ মই আজি আজিৰ এই বিশেষ তেওঁৰ উপজাতি দিনটোত উপলক্ষে মই আজি ভিডিঅ'টো দিছোঁ তো তেওঁ এটা অসমবাসী বা চৰকাৰলৈ এটাই তেওঁৰ মানে ইচ্ছা আছিল তেওঁৰ এটা মানে এডভাইচ এটা তেওঁ দিব খুজিছিল যিটো এডভাইচ মোৰ চেনেলৰ যিমানখিনি মই দিব পাৰোঁ যিমানখিনি শ্বেয়াৰ কৰিব পাৰোঁ তাৰ কাৰণে মই চেষ্টা কৰিছোঁ তেওঁৰ যাতে সেই এডভাইচটো ফুলফিল হয় আৰু হৈছেও অলপ তো তেওঁ বিচাৰিছিল কি যে আমাৰ অসমৰ পৰাই অৰ্জুন এৱাৰ্ড যিমান পায় অৰ্জুন এৱাৰ্ড আমাৰ অসমৰ পৰাই বেছিকৈ পাওঁ তেওঁ বিচাৰে যিমান খেলুৱৈ আন্তঃৰাষ্ট্ৰীয় নেশ্যনেল ইণ্টাৰনেশ্যনেল যায় তাতে আমাৰ অসম ৰাজ্যখনে শীৰ্ষ স্থানত থাকক নেক্সট তেওঁ কৈছিল যে যিহেতু খেলাটো যদি আমি কম্পালচৰি নকৰোঁ তেতিয়াহ'লে এইটোৰ উত্থান বেছি নহ'বও পাৰে হয়তো দুদিনমান কোনোবা এজন খেলুৱৈ দেখি কেনে কোনোবাই খেলৰ পথাৰত যাব পাৰে কিন্তু তাৰপিছত দুদিন পিছত আকৌ আৰু সেই খেলটো খেলিবৰ কাৰণে পাহৰি যাবও পাৰে তো যদি আমি কম্পালচৰি কৰোঁ চৰকাৰে যদি কম্পালচৰি কৰে বা অভিভাৱকে যদি কম্পালচৰি কৰে তেতিয়া সেইটো বহুতখিনি ভাল হ'ব বুলি তেওঁ হয় যেতিয়া আমি স্কুল এখনত যাওঁ গৈ কিনে তাতে আমি টিফিন খাওঁ তাৰপাছত অলপমান খেলা ধূলাৰ কাৰণে সময় দিব লাগে কিন্তু তেওঁ কথা গতিকে মই যেতিয়া আমি আমাৰ স্কুলত মোৰ এতিয়া মনত আছে কথাটো তেওঁৰ কথাটো শুনি কিনে মোৰ মনত পৰিল আমি যেতিয়া স্কুলত আছিলোঁ যেতিয়া স্কুলত পঢ়িছিলোঁ মই শংকৰদেৱ শিশুনিকেতনত পঢ়া তেতিয়া পঢ়িছিলোঁ সেই সময়ত আমাৰ ব্ৰেক টাইম হয় 12:30 পৰা ব্ৰেক টাইম হয় তো 12:30 মানত আমাক সেই দিয়ে টিফিন দিয়ে লেজাৰ তো আমি টিফিন চিফিন খাই কিনে আমি আধা ঘণ্টামান আমাক খেলিবই দিয়ে মানে আধা ঘণ্টামান আমাক মানে মানে ফিল ইমান নাই প্ৰাইভেট স্কুল যিহেতু ইমান শংকৰদেৱ স্কুলবিলাকৰ আন্তঃগাঁথনি এতিয়াহে ভাল আছে আগতে ইমান সেই নাছিল তৰজাৰ ঘৰ আছিল গৈ তো গতিকে সেই সময়ত আমাৰ মানে ছাৰসকলে আচাৰ্য বুলি কয় আচাৰ্য আচাৰ্য তেওঁলোকে ধুনীয়াকৈ আমাক এখন মানে খেলাৰ বাবে সেই কৰি দিছিল সুবিধা কৰি দিছিল আৰু তাতে আমি খেলা ধূলা বিভিন্ন ৰকমৰ ব্যৱহাৰ কৰিছিলোঁ তাৰ মাজতে কোনোবাৰ হাতো ভাঙে ভৰিও ভাঙে এইবিলাকতো হয়ে সৰু শিশুকালত তো আমি এইবিলাক কৰিছিলোঁ তো তাৰ ফলত কি হৈছিল যে এটা খেলাৰ এটা সেই কম্পিটিশ্যন এটা ভাৱ এটা জাগি উঠে তো তাৰ ফলত কিছুমান ভাল খেলুৱৈ আমাৰ পৰা আমাৰ স্কুলৰ পৰা ওলাইছিল যিসকলে সংকুল মাধ্যমত এনেকুৱা বহুত বহুত আমাৰ খেলা হয় তাৰমানে শংকৰদেৱ স্কুলবিলাকৰ লগ হৈ কিনে কিছুমান খেলা হয় সংকুলত খেলা হয় তাৰপিছত তেনেকৈ ষ্টেটৰ খেলা হয় নেশ্যনেল তেনেকৈ খেলি আগবাঢ়ি যাব পাৰি তো সেইটো কথা মোৰ মনত পৰিল তেওঁ কথাটো কোৱাৰ বাবে আৰু তেওঁৰ সেই যিখিনি এডভাইচ অসম চৰকাৰ হয়তো সোনকালে ফুলফিল হ'ব আৰু ফুলফিল হৈও আছে যিহেতু মই নিজে দেখিছোঁ বজালী ভট্টদেৱ ইউনিভাৰ্চিটিৰ যিখন প্লে'গ্ৰাউণ্ড সেইখন আগতে যিটো অৱস্থাত আছিল মানে এতিয়া চৰকাৰ অহাৰ আগত যিটো অৱস্থাত আছিল এতিয়া বহুতখিনি চেঞ্জ তাত ফিল্ডখন ধুনীয়া সমান কৰি দিছে প্লাছ যিখিনি আন্তঃগাঁথনি যিখিনি বাউণ্ডাৰী ৱাল সেইখিনি এতিয়া পুৰণখিনি ভাঙি কিনে নতুন এতিয়া অসল অসল ৱাল দি আছে আৰু বহুতেই ভাল কৰি আছে ঠিক তেনেকৈ মই মৰিগাঁৱত আছোঁ মৰিগাঁৱৰ যিখন ষ্টেডিয়াম সেইখন যথেষ্ট ধুনীয়া আৰু ষ্টেডিয়ামখনৰো আন্তঃগাঁথনিৰ বাবে ভাল ভাল কাম কৰি আছে চৰকাৰে কৰি আছে আৰু মই ভাবোঁ কি যে আগন্তুক সময়ত বাকী যি যি ঠাইত আছে সেই ঠাইবিলাক মই যোৱা নাই বাৰু কিন্তু এইবিলাকতো ভাল হৈছে বুলি মই ভাবোঁ যিহেতু মই দুখন ঠাই গৈছোঁ দুইখনতে মই দেখিছোঁ দুইখনতে ধুনীয়া আৰু মই লাগি চাইছোঁ কৰোঁ লগতে আৰু সৰু বেটা বুলি এখন ঠাই আছে পাঠশালাৰ কাষতে সৰু বেটাৰো যিখন মানে বি এইচ পি কলেজৰ আগত এখন ফিল্ড আছে সেইখনৰো ধুনীয়া এটা ষ্টেডিয়ামৰ ৰূপ দিছে মানে ইনড'ৰ ষ্টেডিয়ামো আছে লগতে আউটডোৰ ষ্টেডিয়ামো আছে আগতে এখন মুকলি মানে সেই আছিল খেলপথাৰ আছিল য'ত ফুটবল খেলা আছিল এতিয়া ধুনীয়াকৈ গেলেৰী চেলেৰী বনাই দিছে আৰু তাৰ কামো চলি আছে আৰু এইবিলাক কাম পটকৈ নহ'ব অলপমান টাইম লাগে কাৰণ একেলগে যদি প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ প্ৰত্যেকখন কলেজৰে যদি দিব লগা হয় ঠিক কৰিব লগা হয় অলপ টাইম ল'বই তো সেইকাৰণে আমি চৰকাৰকো দোষাৰোপ কৰি লাভ নাই তো সেইকাৰণে আমি আমি সকলোৱে কামখিনি ভালকৈ হওক আৰু আমি খেলা ধূলা এতিয়াৰ পৰা কৰিব লাগে যিখিনি আমাৰ নৱপ্ৰজন্ম যিখিনি স্কুলত আছে এতিয়াও স্কুল পঢ়ি আছে তেওঁলোকক উৎসাহিত কৰিব লাগে যাতে স্কুলৰ পৰাই তেওঁ এটা খেলাৰ এটা পৰিৱেশৰ মাজেৰে গৈ তাৰ ফলৰ পৰা তেওঁ বাকী ষ্টেপ তেওঁ আগবাঢ়ি যায় তেওঁলোকৰ নিচিনা এজন
ভাল ভাল খেলুৱৈ হ'ব পাৰে। আৰু ভোগেশ্বৰ বৰুৱাদেৱৰ এটা তেওঁ কৈছিল কি যে আমাৰ নৰ্থ ইষ্টত যিমানখিনি খেলুৱৈ আছে সিমানখিনি তাৰমানে খেলুৱৈৰ হ'ব লগা এবিলিটি আছে, সেইটো কোনো ষ্টেটত নাই নৰ্থ ইষ্টৰ খেল মানে মানুহখিনিৰ বাহিৰে। তো তেওঁৰ কথা, তেওঁ এজন ছিনিয়ৰ প্লেয়াৰ, গতিকে তেওঁ যিখিনি কৈছে তেওঁৰ আদৰ্শ, তেওঁৰ আমি পৰামৰ্শ আমি লৈ কেনে লগতে হিমা দাস বাইদেউ, গতিকে আৰু যিবিলাক আছে লাভলীনা বৰগোহাঁই, সকলোৰে আমি পৰামৰ্শবিলাক লৈ কেনে আমি আগবাঢ়ি যাব লাগে। আৰু আগবাঢ়ি গ'লে আমি সঁচাকৈ একদিন হ'লে সফল হ'ম। আজিলৈ এইখিনি, যোনে যোনে মোৰ চেনেলটো চাই ভাল পাইছে তেওঁলোকক মই আকৌ ক'লোঁ আজিৰ আগৰ দৰে যে ছাবস্ক্রাইব কৰি দিব, শ্বেয়াৰ কৰিব ভিডিঅ'সমূহ, আৰু আপোনালোকে যদি ভাল পাইছে লাইকো কৰিব আৰু কমেণ্ট কৰিব। আৰু লগতে এটা মই আৰু আপোনালোকক কথা সোধোঁ, যোনে মোৰ ভিডিঅ'টো চাইছে তেওঁটো চাবই, আৰু যোনবিলাকে নতুন ভিডিঅ'ৰ লিংক পাইছে তেওঁ চাবই, আৰু যোনে পোৱা নাই ধৰক তেওঁলোকৰ হয়তো অসুবিধা হ'ব পাৰে। কাৰণ মই দেখিছিলোঁ কি যে মোৰ এজন বন্ধুৱে কৈছিল যে মোৰ চেনেলৰ নামেৰে আন কিছুমান নিউজ চেনেলো আছে, কিছুমান আৰু বেলেগ চেনেলো আছে যিবিলাক মোতকৈ আগত খোলা, কিন্তু সেইবিলাক গতিকে চাৰ্চ কৰিলে তাৰমানে মোৰ চেনেলটো পটকৈ নাপায়, তাৰমানে কিয় মোৰ যিহেতু ছাবস্ক্ৰাইবাৰ সংখ্যাটো কম, তো আৰু বেছি দিন হোৱা নাই, গতিকে কিন্তু সেইবিলাক চেনেলৰ নামবিলাক আগত আহি যায়, নিউজ চেনেল আহি যায়, তো ভাবে কি যে এইটো এডুকেশ্যনেল চেনেল ক'ত হ'ব। তো সেইকাৰণে মই আপোনালোকক সুধিছোঁ, ছাজেষ্ট কৰিব নামটো চেঞ্জ কৰিব লাগিব নে নালাগে, আৰু নামটো কি দিলে ভাল হ'ব আপোনালোকে জনাব। যদি চেঞ্জ কৰিব লাগে আপোনালোকে ক'ব চেঞ্জ কৰিব কৰিলে কি নাম দিম, যিহেতু এইটো এটা অসম ৰিলেটেড, অসমৰ যিহেতু মই জববিলাকৰ কওঁ, অসমৰ এডুকেশ্যনৰ ওপৰত কওঁ, আৰু ভৱিষ্যতে এই চেনেলটোৰ নামেৰে আন এটা চেনেলো হ'ব। তো সেই গতিকে আপোনাক সুধিছোঁ যাতে আন যদি মই IAS হওক বা APS বা APSCৰ কাৰণে চিভিল ছাৰ্ভিচৰ বাবে যদি মই এটা খোলোঁ, বা মই যদি আৰু কলেজ স্কুল এই হাই ছেকেণ্ডেৰী এইসকলৰ যি বিজ্ঞান গণিত সমাজ বিজ্ঞান হিন্দী বা হাই ছেকেণ্ডেৰী এডুকেশ্যন পলিটিকেল ছায়েন্স বা বায়'লজি কেমেষ্ট্ৰি ফিজিক্স মেথছ এইবিলাক সব এক্সট্ৰা এক্সট্ৰা ডিপাৰ্টমেণ্টৰ যদি মই এটা কম্বাইন স্কুল ছেকশ্যন এটা মানে একাডেমিক স্কুল ছেকশ্যন আমাৰ এটা খোলোঁ চেনেল, তো সেই তিনিটা চেনেলে এটা নামে হ'ব লাগিব, এটা কোম্পানী হ'ব লাগিব, আৰু তাৰ চাইডে চাইডে নামবিলাক টেক মানে যিটো লাষ্ট নেমটো বেলেগ হ'ব। গতিকে ফাৰ্ষ্ট নেমটো যি দিলে ভাল হয় আপোনালোকে জনাব, আৰু তাৰপিছত মই অনুৰোধ জনালোঁ। আজিলৈ এইখিনিয়ে, ধন্যবাদ।